নমস্কাৰ জে চি চিৰ সংবাদ পৰিক্ৰমালৈ আপোনাক স্বাগতম জনাইছো ষ্টুডিঅ'ত মই সম্পক ডেকা প্ৰথমে চাওক আজিৰ সংবাদ শিৰোনাম ধ্বংসৰ গৰাহত নগাঁও কাগজ কল দুৰ্নীতি তদন্ত আন্তঃগাঁথনিৰ উন্নয়নৰ বাবে মুখ্যমন্ত্ৰী প্ৰধানমন্ত্ৰীলৈ স্মাৰক পত্ৰ 5 জুনত প্ৰান্তে প্ৰান্তে পালন কৰা হ'ল বিশ্ব পৰিৱেশ দিৱস উচ্চতৰ মাধ্যমিক শিক্ষান্ত পৰীক্ষাত বিজ্ঞান শাখাত দ্বিতীয় স্থান দখল কৰে মৰিগাঁৱৰ প্ৰত্যয় শৰ্মাই মৰিগাঁৱৰ ভূৰগাঁৱত গুলীবিদ্ধ ডকাইত ডকাইতৰ কবলৰ পৰা উদ্ধাৰ পিষ্টল গুলী আৰু উৎকট গৰমেও হাৰ মানিব পৰা নাই কৃষকক মায়ঙত সোণোৱালী পথাৰত এতিয়া কৃষকৰ ব্যস্ততা মধ্য অসমৰ একমাত্ৰ কেন্দ্ৰীয় চৰকাৰৰ ঔদ্যোগিক প্ৰতিষ্ঠান নগাঁও কাগজ কলৰ ভৱিষ্যতক লৈ বিষয়া কৰ্মচাৰীসকল শংকিত হৈ পৰিছে কলটোৰ সন্দৰ্ভত নতুন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে কাগজ নিগমৰ কৰ্মী ইউনিয়নক আশ্বাস দিছে যে মিলটোৰ সুৰক্ষাৰ ক্ষেত্ৰত ৰাজ্যিক চৰকাৰে যৎপৰোনাস্তি চেষ্টা গ্ৰহণ কৰিব যোৱা 4 জুন তাৰিখে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালক নগাঁও কাগজ কলৰ কৰ্মচাৰী সন্থা কাগজ নিগম কৰ্মী ইউনিয়নৰ এটি সজাতি দলে লগ কৰাৰ সময়ত মুখ্যমন্ত্ৰীগৰাকীয়ে প্ৰতিশ্ৰুতি প্ৰদান কৰি কয় যে অসম চৰকাৰৰ ফালৰ পৰা মিলটোৰ ভৱিষ্যতক সুৰক্ষা প্ৰদানৰ ক্ষেত্ৰত যৎপৰোনাস্তি চেষ্টা কৰা হ'ব নৱগঠিত চৰকাৰখনিৰ নতুন মুখ্যমন্ত্ৰীগৰাকীক সম্বৰ্ধনা জ্ঞাপন কৰাৰ লগতে কাগজ নিগম কৰ্মী ইউনিয়নে উক্ত সাক্ষাৎকালত কাগজ কলটিৰ বৰ্তমানৰ সংকটকালীন পৰিস্থিতিসমূহৰ বিষয়েও মুখ্যমন্ত্ৰীগৰাকীক অৱগত কৰে এই সম্পৰ্কত এখন স্মাৰক পত্ৰও সংগঠনটিয়ে মুখ্যমন্ত্ৰীগৰাকীক প্ৰদান কৰে উক্ত স্মাৰক পত্ৰত সংগঠনটিয়ে মুখ্যমন্ত্ৰীৰ দৃষ্টি আকৰ্ষণ কৰিব বিচৰা মূল বিষয়সমূহ আছিল মিলটোৰ বাবে ভাৰত চৰকাৰৰ পৰা ৱৰ্কিং কেপিটেলৰ ব্যৱস্থা কৰা এইচ পি চি এলৰ মুখ্য কাৰ্যালয় কলকাতাৰ পৰা অসমলৈ স্থানান্তৰৰ ব্যৱস্থা কৰা ভাৰত চৰকাৰৰ ডনেৰ মন্ত্ৰণালয়ৰ জৰিয়তে মিলটোৰ বাবে বিশেষ আৰ্থিক সাহায্যৰ ব্যৱস্থা কৰা নগাঁও কাগজ কলৰ বাবে এক সুকীয়া বেলেন্স শ্বীটৰ ব্যৱস্থা কৰা সমস্যাৰ সমাধান নোহোৱা পৰ্যন্ত মিলটোলৈ বিদ্যুতৰ যোগান অপৰিৱৰ্তিত কৰি ৰখা আৰু মিলৰ নগৰ এলেকাত অৱস্থিত কেন্দ্ৰীয় বিদ্যালয়খনি বৰ্তমানৰ প্ৰজেক্ট ছেক্টৰৰ পৰা চিভিল ছেক্টৰলৈ অনা ইত্যাদি উল্লেখযোগ্য যে হিন্দুস্তান কাগজ নিগমৰ 2 মূল উৎপাদনী গোটৰ ভিতৰত জাগীৰোডস্থিত নগাঁও কাগজ কলে 1985 চনৰ পৰাই বাণিজ্যিক ভিত্তিত উৎপাদন চলাই আহিছে 1996-97 চনৰ পৰা মিলটোৱে ইয়াৰ নিৰ্ধাৰিত উৎপাদন 100% পূৰণ কৰাৰ পিছত 2007 চনত মিলটোৱে মিনিৰত্নৰ খিতাপো অৰ্জন কৰিবলৈ সক্ষম হৈছিল কিন্তু পৰিৱৰ্তিত পৰিস্থিতিত মিলটোৱে বহু প্ৰতিকূলতাৰ সন্মুখীন হ'ব লগাত পৰে ইয়াৰ ভিতৰত আছে কেঁচামালৰ ঊৰ্ধমুখী মূল্য আৰু উদ্যোগটিৰ মেচিন আদিৰ আধুনিকীকৰণৰ অভাৱ বৰ্তমানে নগাঁও কাগজ কলৰ জৰিয়তে হিন্দুস্তান কাগজ নিগমে প্ৰত্যক্ষ আৰু পৰোক্ষভাৱে প্ৰায় 2 লাখ পৰিয়ালক ভৰণ পোষণ দি আহিছে সদৌ মৰিগাঁও জিলা ছাত্ৰ সন্থাইও অলপতে মৰিগাঁও জিলা উপায়ুক্তৰ জৰিয়তে মুখ্যমন্ত্ৰীলৈ এখন স্মাৰক পত্ৰ প্ৰদানৰ দ্বাৰা জাগীৰোডস্থিত নগাঁও কাগজ কলৰ উৎপাদন কাৰ্যক্ষম কৰি তুলিবলৈ ব্যৱস্থা গ্ৰহণৰ দাবী জনাইছে কেন্দ্ৰীয় চৰকাৰে জাগীৰোড কাগজ কলৰ ক্ষেত্ৰত বিশেষ পুঁজি আৱৰ্তন দি জাগীৰোড কাগজ কলটো পুনৰ কাৰ্যক্ষম কৰাৰ ব্যৱস্থা কৰিব লাগে তাৰ লগে লগে ইয়াৰ যন্ত্ৰপাতিসমূহ অতি পুৰণি হৈ গৈছে উৎপাদন ব্যৱস্থাত এই যন্ত্ৰপাতিসমূহে বিভিন্ন সময়ত বিশৃংখল পৰিৱেশ সৃষ্টি কৰিছে নতুনত্ব আনিবৰ কাৰণে মডাৰ্ণাইজ কৰিব লাগে তাৰ লগে লগে আৰ্থিক পুঁজি ব্যৱহাৰৰ ক্ষেত্ৰত যোৱা বিগত বৰ্ষবোৰত আৰ্থিক পুঁজি সদব্যৱহাৰ হোৱা নাই বুলি আমি অনুভৱ কৰিছোঁ সেয়েহে আমি ভাৰত চৰকাৰ অসম চৰকাৰলৈ দাবী জনাইছোঁ পুঁজি অব্যাহত যোগান অব্যাহত থকাৰ লগে লগে নতুনকৈ যি পুঁজি যোগান ধৰিব তাৰ ক্ষেত্ৰত এজন কেন্দ্ৰীয় চৰকাৰ বিশেষ বিষয়া নিয়োগ কৰি পুঁজি পৰ্যবেক্ষণ কৰিব লাগে আৰু বিগত বৰ্ষৰ পুঁজিসমূহৰ এক উচ্চ পৰ্যায়ৰ তদন্ত হ'ব লাগে যি তদন্ত চি বি আইৰ দ্বাৰা হ'ব লাগে বুলি আমি দাবী জনাইছোঁ আমি জাগীৰোডাঞ্চলী ছাত্ৰ সন্থাই মৰিগাঁও জিলা ছাত্ৰ সন্থাই সদৌ অসম ছাত্ৰ সন্থাই এইখিনি আমি কেতিয়াও হ'বলৈ নিদিওঁ কাৰণ মৰিগাঁও জিলাৰ ভিতৰত এখনেই কেন্দ্ৰীয় বিদ্যালয় আছে আৰু সেই কেন্দ্ৰীয় বিদ্যালয়খন যদি বন্ধ হৈ যায় ইয়াৰ ভৱিষ্যত কি হ'ব উঠি অহা প্ৰজন্মৰ ভৱিষ্যত কি হ'ব অন্যান্য বিদ্যালয়সমূহ আছে কিন্তু কেন্দ্ৰীয় বিদ্যালয় খালি মৰিগাঁৱত এখনেই আছে মৰিগাঁৱৰ জাগীৰোডত এখনেই আছে সেইবাবে আমি দাবী জনাইছোঁ আমি বিভিন্ন আলোচনা কৰিছোঁ ইতিমধ্যে আমি এই আলোচনা যাতে সফল সমাপ্তি ঘটে নতুনকৈ গঠন হোৱা কেন্দ্ৰীয় অসম চৰকাৰ মাননীয় সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ মুখ্যমন্ত্ৰী পদ গ্ৰহণ কৰিছে তেওঁৰ নেতৃত্বত মন্ত্ৰীসভাখনে যাতে নগাঁও কাগজ কলৰ
পুনের কার্যক্ষম করার গুরু দায়িত্ব লয়। ছাত্র সন্থার দাবি সমূহ ভিতর আছে কাগজ কলটির কেন্দ্রীয় সরকারের বিশেষ পুঁজির আবন্টনের ব্যবস্থা, কাগজ কলটির যন্ত্রপাতি সমূহ আধুনিকীকরণের ব্যবস্থা, মুখ্য কার্যালয় স্থানান্তরকরণের ব্যবস্থা, কলটির অভ্যন্তর দুর্নীতি তদন্ত ব্যবস্থা আর নগাঁও কাগজ কলস্থিত কেন্দ্রীয় বিদ্যালয়খনির প্রথম শ্রেণীর নাম ভর্তিকরণ প্রক্রিয়া আরম্ভ করা। পরবর্তী বাতরি। মৰিগাঁওত পুনৰ সংঘটিত হল মানৱতা ভুলুণ্ঠিত কৰা আন এক ঘটনা। কিছুদিন পূৰ্বে মৰিগাঁওৰ নিকটবৰ্তী কলম নৈ পাৰৰ পৰা এটা জীৱিত শিশু উদ্ধাৰ হোৱাৰ পিছত শুকুৰবাৰে মৰিগাঁও চহৰৰ মাজমজিয়াত উদ্ধাৰ হল এটা মৃত শিশু। মহিলা সমাজক পুনৰ কলংকিত কৰি কোনো প্ৰাণ হৃদয়ৰ মাতৃয়ে পেলাই থৈ গল এই নিষ্পাপ শিশুটিক। মৰিগাঁওত পুনৰ ভুলুণ্ঠিত হল মানৱতা। জিলা অসামরিক চিকিৎসালয়খনের সমীপত শুকুরবারে কোনো পাখান মাতৃয়ে পেলাই থৈ গল এটা সদ্যজাত শিশু। মহিলা মেহফিলের কাষতে পথর দাঁতিত পেলাই যাওয়া শিশুটি উদ্ধার হয়েছে মৃত অবস্থাত। কোনো কলঙ্কৃতা নারীয়ে অবৈধ মাতৃত্বর বোঝা বহন করব নারী পথর দাঁতিত পেলাই গৈছে ঔরকজাত সন্তান। সমাজের চকুত ধরা পড়ার ভয়ত মাতৃ সমাজক কলঙ্কিত করে বারে বারে মানবতা ভুলুণ্ঠিত করা হয়েছে মরিগাঁওত। পথর কাষত পড়ে থাকা নিথর এই শিশুটিক প্রথমে এটা কিশোরে প্রত্যক্ষ করে স্থানীয় লোক খবর দিছিল। গম পালে মানে সর লড়াটা পথারত আসছিল, সে মানে কেঁচুয়াটা দেখি দৌড়ি দৌড়ি কৈছে, তেতিয়া হে মানুষবোর আহিছে, আহি পেলায় চাইছে, কিন্তু তেতিয়া এনেকুয়া কোলা নাছিল, কিন্তু বগা হয়ে আছিল। তেতিয়ালৈকে জিয়া আছিল? জিয়া থাকা নাই, জিয়া থাকা নাই, কিন্তু আমার সন্দেহ রোদত হে মরিছে, মানে রোদত আর ফুঁড়িব নয়। পৰকীয়া প্ৰেমৰ পৰিণতিত অবৈধ মাতৃত্ব বহন কৰি এনেদৰে দেৱ শিশু পেলাই যোৱা ঘটনাই কেৱল মাতৃ সমাজকে নহয় এক কথাত সভ্য সমাজকে ভ্ৰুকুটি কৰিছে। পৰৱৰ্তী বাতৰি। জাগীৰোডত এগৰাকী প্ৰধান শিক্ষয়িত্ৰীৰ কৰ্মকাণ্ডই হতচকিত কৰি তুলিছে অভিভাৱক তথা সচেতন মহলক। উৎকট গরমত শিশু ছাত্রসকলক শ্রমিক হিসাবে ব্যবহার করার অভিযোগ উত্থাপন হয়েছে এই প্রধান শিক্ষয়িত্রীগার বিরুদ্ধে। জাগীরোডত এগারী প্রধান শিক্ষয়িত্রীর কর্মকাণ্ডক লৈ অভিভাবকের মাজত তীব্র প্রতিক্রিয়ার সৃষ্টি হয়েছে। শনিবারে জেঠ মাহর প্রখর রোদতে বিদ্যালয়ের কণ কণ ছাত্র ছাত্রীক পাঠদান দিয়ার পরিবর্তে মাটি কটা কামত ব্যবহার করাত ক্ষোভের সম্মুখীন হয় প্রধান শিক্ষয়িত্রীগী। বহু দিনের পর মাটি কাটা আছে, ইহত বুঝছেন না কোনে করা আছে? মাস্টরে হেডমাস্টরে করা আছে, আপনি উচরতে খারা, আপনি উচরতে খারা, আপনি করা নাই বলে করা হবেন? আপনি উচরতে খারা হয়ে আছে তো, আমি চাই আছো, তারপর হয়েছে মানে আমি রাতেপর টানি আছো মাটি, এটা যাই কিনে অল্প মানে জিরাই আছো, তার যাই কিনে মানে আহা নাই, আহি কিনে চাও বাইদেউ ইয়ার ঠিয়া হয়ে আছে, ঠিয়া হয়ে কই আছে যে নয় তান্ডর কুরসু লবা না লাগে, আমার কুটু লয়া লই কিনে মাটি সাটি সব ইয়ার ঢালা দে। কাক কই আছিল পিছনে দি এইয়া পোয়ালি কিটা মাটি কাম মাটি একদম মাটি লো কুল লৈ গা সাবল মারি আছে, একদম ই সাবল মারা লৈ আছে মাটি পুরা একদম মানি পোয়ালি মুখ কাটা। কিমান ক্লাসৰ লৈছিল বলে হো হো? জাগীরোডর এইখন বিষ্ণুরাভা স্মৃতি প্রাথমিক বিদ্যালয়। বিদ্যালয়খন চাওক, এই সকল শিশু ছাত্রই হাতত কিতাব ফলি লওয়ার বিপরীতে বিদ্যালয়লৈ আহি হাতত লবলগিয়া হয়েছে কুর বেলচা। কি করে মাটি টানি আসল, কোনে কইছিল টানি বলে? কোনে কইছিল কাটি বলে? গরমত মাটি টানি আসল না? ঘটনাস্থলীত সাংবাদিকর ক্যামেরা দেখি তরানরা সিং প্রধান শিক্ষয়িত্রী সানমায় ভরালিয়ে ছাত্রকেইজনক ভিতরলৈ মাতি নিয়ে যদিও সাংবাদিকর ক্যামেরার সম্মুখীন হবলৈ সাহস নকরে। এই ক্ষেত্রে কোনো প্রতিক্রিয়া প্রকাশ নকরিলে তেওঁ। পরবর্তী বাতৰি। কাহানি পৃথিবীর পোহর নেদেখা দৃষ্টিহীন সকলক লৈ এক কঠিন সংগ্রাম অব্যাহত রাখিছে ধরমতলর ন্যাশনাল ফেডারেশন অব দ্য ব্লাইন্ড নামের বেসরকারি প্রতিষ্ঠানটে। দৃষ্টিহীন শিশুসলক সামরি প্রতিষ্ঠানটে প্রদান করেছে ব্রেইল পদ্ধতি, সংগীত, খেল ধেমালি, কম্পিউটার শিক্ষা ইত্যাদি। এই সন্দর্ভ চাওক জেসিসি সংবাদের এক বিশেষ প্রতিবেদন। দৃষ্টিহীন শিশুসলের জীবনলৈ পোহর বিলওয়া এক অনুষ্ঠান হল ন্যাশনাল ফেডারেশন অব দ্য ব্লাইন্ড। বিভিন্ন সময়ত ব্রেইল পদ্ধতি, সংগীত, খেল আর কম্পিউটার শিক্ষার মাধ্যমে দৃষ্টিহীন ছাত্র ছাত্রীসলক
জ্ঞানৰ পোহৰেৰে ভৱিষ্যত পথ মুকলোৱাৰ মহান দায়িত্ব পালন কৰি আহিছে উক্ত বেচৰকাৰী অনুষ্ঠানটোৱে। এই নেশ্যনেল ফেডাৰেশ্যন অফ ব্লাইণ্ড নামৰ ৰাষ্ট্ৰীয় পৰ্যায়ৰ এন জি অ'টোৱে পৰিচালনা কৰা এক শিক্ষণ অনুষ্ঠান হ'ল মৰিগাঁও জিলাৰ ধৰমতুল দৃষ্টিহীন বিদ্যালয়। অসমৰ বিভিন্ন স্থানৰ দৃষ্টিহীন দুখীয়া শিশু ছাত্ৰ ছাত্ৰীসকলে ব্ৰেইল পদ্ধতিৰ মাধ্যমেৰে পাঠদান গ্ৰহণ কৰি আছে এই বিদ্যালয়খনত। কথা ক'বই নাজানে, যিবিলাক তই মই এনেকৈ এনেধৰণে কথা কৈছিলে, কিন্তু ইয়াত আহি মে আই কাম ইন ছাৰ, মে আই গো আউট, এনেকুৱা ধৰণৰ ইংৰাজী ব্যৱহাৰ কৰিব পৰা হৈছে, বহুতখিনি আগবাঢ়িছে। তেওঁলোকৰ থকা খোৱা চলন ফুৰণ কথা বতৰাটো তেওঁলোক বহুত উন্নত হৈছে। তেওঁলোকৰ অভিভাৱকে আমাক এইখিনি কথা জনাইছে। য'ত পাঠদানৰ লগতে সংগীত, খেল ধেমালি আৰু কম্পিউটাৰ শিক্ষা প্ৰদানৰ লগতে দৃষ্টিহীন ছাত্ৰ ছাত্ৰীসকলৰ ইউনিফৰ্ম, থকা আৰু খোৱা বোৱাৰ সুবিধা প্ৰদান কৰিছে সম্পূৰ্ণৰূপে বিনামূল্যে। শিক্ষিত দৃষ্টিহীনৰ বাবে আমি কম্পিউটাৰ এণ্ড কেৰিয়াৰ ডেভেলপমেণ্ট চেণ্টাৰ এটা চলাই আছোঁ, একদম 2008-09 পৰাই চলাই আছোঁ। তাৰপৰা ব্ৰেইল পদ্ধতিত কিতাপ ছপা কৰা এটা আমাৰ প্ৰিণ্ট প্ৰেছ আছে, ছুইডেনৰ টেকন'লজি দি আমি ছপাই আমি কিতাপ গোটেই অসমৰ ব্লাইণ্ড স্কুলবিলাকত প্লাছ কলেজৰ ষ্টুডেণ্ট, হাই ছেকেণ্ডেৰী ষ্টুডেণ্টক আমি ফ্ৰী অফ কষ্টত দিওঁ। আৰু এই যে আমাৰ স্কুলখন আছে অন্ধ ল'ৰা ছোৱালীৰ, দৃষ্টিহীন ল'ৰা ছোৱালীৰ, তেওঁলোকৰ সকলো থকা খোৱা, চিকিৎসা, ইউনিফৰ্ম, সকলো কিতাপ পত্ৰ সকলো আমি ফ্ৰীত দিওঁ। এইটো কোনো গভৰ্ণমেণ্টৰ বা কোনো আমি গ্ৰান্ট নহয়, আমাৰ নেশ্যনেল ফেডাৰেশ্যন অফ দি ব্লাইণ্ড দিল্লীৰ পৰা আমি খৰচা বহন কৰা হয়। বৰ্তমান ব্ৰেইল পদ্ধতিৰ মাধ্যমেৰে পাঠ্যপুথি প্ৰস্তুত কৰি এই বিদ্যালয়ৰ লগতে অসমৰ অন্যান্য সন্থাৰ দ্বাৰা পৰিচালিত দৃষ্টিহীন বিদ্যালয়বোৰতো যোগান ধৰি আহিছে উক্ত এন জি অ'টোৱে। বৰ্তমান এই বিদ্যালয়খনৰ অধ্যক্ষ পদত আছে কুঞ্জলতা শইকীয়া আৰু অনুষ্ঠানটোৰ সৰ্বভাৰতীয় পৰ্যায়ৰ দায়িত্বত থকা মহম্মদ ইমৰাণ আলী। আনহাতে ছাত্ৰ ছাত্ৰীসকলে বিভিন্ন সময়ত ৰাষ্ট্ৰীয় পৰ্যায়ৰ অনুষ্ঠানবোৰত অংশগ্ৰহণ কৰি নিজৰ পাৰদৰ্শিতা দেখুৱাই সুনাম কঢ়িয়াই আনিবলৈও সক্ষম হৈছে। এই কথা জেচিচিৰ সাক্ষাৎকাৰ প্ৰকাশ কৰিছে বিদ্যালয়খনিৰ কৰ্তৃপক্ষই। আমি অসমৰ বাহিৰতো আমি প্ৰগ্ৰেম কৰিছোঁ। আমাৰ ল'ৰা ছোৱালীয়ে মুম্বাই, পুনে, মহাবালেশ্বৰত আমাৰ বিহু নৃত্য আৰু গান বাজনা কৰি ভাল সুখ্যাতি অৰ্জন কৰিছে। ৰিচেণ্টলি 9-10 মে'ত আপোনাৰ আমাৰ মুম্বাইৰ কুণ্ডলমল ছেগেল অ'পেন থিয়েটাৰত প্ৰগ্ৰেম আছিলে। আমাৰ ল'ৰা ছোৱালীবিলাকে ভাল তাত মানে দেখুৱাবলৈ সক্ষম হৈছে। সম্পূৰ্ণ নিজৰ খৰচৰে পৰিচালনা কৰা এই অনুষ্ঠানটি লৈ বৈছে মৰিগাঁও জিলা প্ৰশাসনেও মাজে সময়ে সহায়ৰ আগবঢ়ায়। মৰিগাঁও জিলাৰ বৰ্তমান উপায়ুক্ত ৰাকেশ কুমাৰে বিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰীসকললৈ সাহায্য হিচাপে শাক পাচলি আৰু ফলৰ যোগান আগবঢ়াই অহাৰ কথাও জানিবলৈ দিছে বিদ্যালয়খনৰ অধ্যক্ষাগৰাকীয়ে। ৰাকেশ কুমাৰ ছাৰে মাজে মাজে তেওঁ ষ্টুডেণ্টবিলাকলৈ ফল মূল, শাক পাচলি এনেকুৱা ধৰণৰ বস্তুখিনি পঠিয়াই থাকে। তাৰপৰা আমি পাপৰি চেতিয়া, আমাৰ DSP মহিলা আছিলে তেখেত মৰিগাঁৱে, তেখেতে আমাৰ ল'ৰা ছোৱালীক যথেষ্ট মৰম কৰে। তেওঁ এখন জুলনা দিছে। পৰৱৰ্তী বাতৰি। ইমান দিনে কি চলি আহিছে বন বিভাগত? নদীৰ পৰা ট্ৰাকেৰে বালি কঢ়িওৱাৰ চলেৰে চলিছিল অন্য এক ৰমৰমীয়া বেপাৰ। দেখাত তেনে সাধাৰণ যেন লাগিলেও এই কাৰবাৰৰ যোগেদি সৰবৰাহ হৈছিল আন এক নিষিদ্ধ সামগ্ৰী। চাওক কি এই সামগ্ৰী আমাৰ এই বিশেষ প্ৰতিবেদনত। মানুহৰ ঘৰ দুৱাৰ সজাবলৈ, পথ নিৰ্মাণ কৰিবলৈ চিমেণ্ট, শিল বালিৰ প্ৰয়োজন। এই বালি সাধাৰণতে সংগ্ৰহ কৰা হয় নদীৰ বুকু, পাহাৰীয়া জুৰিৰ পৰা। নিবিদাযোগে লাভ কৰা বালিৰ মহলৰ পৰা এই বালি সংগ্ৰহ কৰা হয়। কিন্তু ঘৰ সাজিবলৈ নিয়া এই বালিৰ লগত গোপনে কি লৈ যায় আপুনি জানেনে? হয়, এই বালিভৰ্তি ট্ৰাকখন চাওক। AS09C3280 নম্বৰৰ ট্ৰাকখনত আছে বালি। কিন্তু এই বালিৰ তলতে নিশা গোপনে সৰবৰাহ হয় বনাঞ্চলৰ শালকাঠ। বালি নিয়াৰ চলেৰে এইদৰে ট্ৰাকৰ তলত
হাল চেগুনৰ বাটাম আৰু তাৰ ওপৰত বালি দি দৈনিক নিয়া হয় চহৰলৈ। এই দৃশ্য ৰহাৰ কামপুৰ ৰেঞ্জ অফিচৰ অঞ্চলৰ কাকতি গাঁও হালমৰাৰ কপিলি আৰু বৰপানীৰ বালি নগাঁৱলৈ নিয়াৰ সময়ত আৰক্ষীৰ তালাচীত ধৰা পৰে এই ট্ৰাকখন। এয়া চাওক কেমেৰাৰ সন্মুখতে বালি ট্ৰাকৰ পৰা কেনেকৈ ওলাই পৰিছে হাল কাঠৰ বাটাম। এডাল দুডাল নহয় 85টা হালৰ বাটাম আছিল বালিৰ তলত। ৰহা আৰক্ষীয়ে ট্ৰাকসহ চাপমুখ কাকতি গাঁৱৰ নজৰুল হক, নাছিৰুদ্দিন আলী, ইমৰাণ হুছেইন আৰু হালমৰাৰ নৰুল আমিনক আটক কৰি ধৰমটোল ৰেঞ্জ অফিচক চমজাই দিছে। দীৰ্ঘদিনৰ পৰা চলি অহা এই গোপন ব্যৱসায়ৰ ওপৰত বন বিভাগে ব্যৱস্থা নোলোৱাত ৰাইজে গোপনে খবৰ দিছিল ৰহা আৰক্ষীক। পৰৱৰ্তী বাতৰি। ভুৰাগাঁও থানাৰ অন্তৰ্গত কালাইচৰত মঙলবাৰে সংঘটিত হয় এক গুলীয়াগুলীৰ ঘটনা। এটা ডকাইতৰ দলে এজন ধৰ্মগুৰুক গুলীয়াওঁতেই দলটোৰ আন এজন সদস্যৰ গাতহে গুলী লাগে আৰু তাৰ পিছত গুলীবিদ্ধ এই ডকাইতটোৰ লগতে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে এটা হস্তনিৰ্মিত পিষ্টলসহ দুই যায় সজীৱ গুলী। মৰিগাঁও জিলাৰ ভুৰাগাঁও থানাৰ অন্তৰ্গত ব্ৰহ্মপুত্ৰৰ কলাইচৰত সংঘটিত হয় এক গুলীয়াগুলী ঘটনা। ডকাইতৰ দলটোৱে এজন ধৰ্মগুৰুক গুলীয়াবলৈ গৈ দলটোৰ সদস্য হুজুৰ আলী নামৰ এজন দুৰ্ধৰ্ষ ডকাইতক গুলীবিদ্ধ কৰে। উক্ত গুলীবিদ্ধ ডকাইতটোক ভুৰাগাঁও আৰক্ষীয়ে কালাইচৰৰ পৰা আটক কৰে। হুজুৰ আলীৰ লগতে আৰক্ষীয়ে এটা হস্তনিৰ্মিত পিষ্টল, দুই যে সজীৱ গুলী উদ্ধাৰ কৰে। আৰক্ষীয়ে গুলীবিদ্ধ হুজুৰ আলীক ততাতৈয়াকৈ মৰিগাঁও অসামৰিক চিকিৎসালয়লৈ লৈ আহে। চিকিৎসকে হুজুৰৰ পিঠিৰ পৰা বুজন সংখ্যক গুলীৰ টুকুৰা অস্ত্ৰোপচাৰ কৰি আঁতৰ কৰে। পিছত উন্নত চিকিৎসাৰ বাবে ডকাইতটোক গুৱাহাটী চিকিৎসা মহাবিদ্যালয়লৈ প্ৰেৰণ কৰা হয়। উল্লেখযোগ্য যে এই দুৰ্ধৰ্ষ ডকাইতটো কেইবাটাও ডকাইতি, ধনদাবী আৰু হত্যাৰ লগত জড়িত। 11টা বজাত আমি খবৰ পালোঁ যে তাত কিবা মানুহ এটা ধৰিছে পাব্লিকে। তাৰপিছত ছাডেনলি আমি তালৈ গুচি গ'লোঁ পাৰ্টিলৈ। তাত গৈ গম পালোঁ যে এজন মানুহৰ হাতত বন্দুক এটা আছে আৰু পিষ্টল এটা আছে, গুলী দুইৰাণ আছে। তাৰপৰা আমি গৈ তেওঁ হাতত সেইটো পজিশ্যনত পাই আমি চেজ কৰিলোঁ। চেজ কৰি তেওঁ গুলী দুজন যদি আছে, তেওঁক বেক চাইডে গুলী লাগিছে। তো সেই গুলীটো তেওঁলোকৰ নিজৰ ভিতৰতে মানে মিছফায়াৰ ফায়াৰিং হৈছে। হোৱাৰ পিছত তেওঁৰ গাতেই গুলী লাগিছে আৰু তাৰপিছত তাৰ স্থানীয় মানুহৰ মুখৰ পৰা জানিছে সেই তেওঁলোকে গুলীটো বেলেগলৈ কোনোবা এজন জনাবলৈ মাৰিছিল, জনাবজনৰ গাত নালাগিল, নালাগি পেলাই এওঁৰ গাত লাগিল। পৰৱৰ্তী বাতৰি। ধৰিত্ৰী সেউজ কৰাৰ উদ্দেশ্যে যোৱা 5 জুনত সমগ্ৰ বিশ্বতে পালন কৰা হ'ল বিশ্ব পৰিৱেশ দিৱস। ৰাজ্যৰ অন্যান্য প্ৰান্তৰ লগতে ইয়াৰ ব্যতিক্ৰম নহ'ল মৰিগাঁওটো। সেইদিনা বৃক্ষৰোপণৰ লগতে বিভিন্ন কাৰ্যসূচীৰ মাধ্যমেৰে বিভিন্ন দল, সংগঠন আৰু অনুষ্ঠানে পালন কৰিলে বিশ্ব পৰিৱেশ দিৱস। ৰাজ্যৰ অন্যান্য প্ৰান্তৰ লগতে জাগীৰোডতো বিভিন্ন দল, সংগঠনে বিভিন্ন কাৰ্যসূচীৰ মাধ্যমেৰে পালন কৰে বিশ্ব পৰিৱেশ দিৱস। দেওবাৰে পুৱাৰ ভাগত মায়ং ৰাজহ চক্ৰ প্ৰশাসনৰ উদ্যোগত জাগীৰোড চহৰৰ বিভিন্ন অংশত বৃক্ষৰোপণ কাৰ্যসূচী সম্পন্ন কৰা হয়। ইয়াত সহযোগ কৰে জাগীৰোড গাঁও পঞ্চায়ত, গ্ৰীণ ছচাইটি জাগীৰোড, কানাড়া বেংক, জাগী ভকত গাঁৱৰ সৃষ্টি প্ৰকাশ আদি অনুষ্ঠান প্ৰতিষ্ঠানে। বিশ্ব পৰিৱেশ দিৱসৰ লগত সংগতি ৰাখি উদ্যোক্তাসকলে জাগীৰোড গাঁও পঞ্চায়ত কাৰ্যালয়ত এখন সজাগতামূলক সভাও অনুষ্ঠিত কৰে। উল্লেখযোগ্য যে সৃষ্টি প্ৰকাশৰ নিজা উদ্যোগত জাগীৰোড পুলিচ পইণ্টত গছপুলি অনিষ্ট সাধন হ'ব নোৱাৰাকৈ লুৰে বেৰা সাজি মূল্যৱান দেৱদাৰু গছপুলি ৰোপণ কৰা কাৰ্যই সকলোৰে দৃষ্টি আকৰ্ষণ কৰিছে। বিশ্ব পৰিৱেশ দিৱসৰ লগত সংগতি ৰাখি জাগীৰোড নগৰ এলেকা আৰু গোভাৰ অৰম্বিল এলেকাত বৃক্ষৰোপণ কাৰ্যসূচী লৈছোঁ। আমাৰ এই কাৰ্যসূচীত গ্ৰীণ ছচাইটি জাগীৰোড, নাৰায়ণ এছ'চিয়েশ্যন, লায়ন্স ক্লাব জাগীৰোড আৰু বিভিন্ন সংঘ সংস্থা আদিয়ে আমাক সহায় সহযোগিতা আগবঢ়াইছে। ইয়াৰ গছ ৰোৱাৰ পিছত ইয়াৰ প্ৰতিপালনটো খুবেই প্ৰয়োজন আৰু এই অনুষ্ঠানটো মহৎ উদ্দেশ্যৰে অনন্ত গগৈ ছাৰে উদ্যোগ লৈছে। মই সৃষ্টি প্ৰকাশৰ ফালৰ পৰা বৃক্ষৰোপণ আৰু আৱেষ্টনী সংৰক্ষণৰে বৃক্ষৰোপণ কৰিছোঁ। ইয়াত মোক নিপমণি বৰুৱাইও সহায় কৰিছে, জাগীৰোডবাসীও যথেষ্ট সহায় আছে। ভাবিছোঁ এইদৰে সেউজীয়া এখন জাগীৰোড কৰিবলৈ আমি সক্ষম হ'ম। ইফালে জাগীৰোডৰ সমীপৰ বাগজাপত ভাৰতীয় নৰেন্দ্ৰ মোদী সংঘৰ মৰিগাঁও জিলা সমিতিৰ উদ্যোগত পালন কৰা হয় বিশ্ব পৰিৱেশ দিৱস। এই দিৱসৰ লগত সংগতি ৰাখি বাগজাপ ৰাস মন্দিৰ প্ৰাংগণত এখন আলোচনা চক্ৰ আৰু বিভিন্নজনৰ মাজত মত বিনিময় কাৰ্যসূচী অনুষ্ঠিত কৰা হয়। ভাৰতীয় নৰেন্দ্ৰ মোদী সংঘৰ অসম ৰাজ্যিক সভাপতি যুগল কিশোৰ শইকীয়া উপস্থিত থকা আৰু সংঘৰ মৰিগাঁও জিলাৰ সম্পাদক শান্তনু হাজৰিকাই আগধৰা এই অনুষ্ঠানতে মাধ্যমিক আৰু উচ্চতৰ মাধ্যমিক শিক্ষান্ত পৰীক্ষাত কৃতিত্ব অৰ্জন কৰা মৰিগাঁও জিলাৰ 9গৰাকী কৃতি ছাত্ৰ ছাত্ৰীক সম্বৰ্ধনাও জনোৱা হয়। ইয়াৰ আগেয়ে পতাকা উত্তোলন আৰু বাগজাপ প্ৰাথমিক বিদ্যালয় চৌহদত বৃক্ষৰোপণ কাৰ্যসূচী সম্পন্ন কৰা হয়। একেদৰে পবিতৰা অভয়াৰণ্যৰ সমীপৰ মধ্যমায়ং মাধ্যমিক বিদ্যালয়তো প্ৰাগজ্যোতি কমিউনিকেশ্যনৰ উদ্যোগত পালন কৰা হয় বিশ্ব পৰিৱেশ দিৱস।
এই উপলক্ষে ছাত্র-ছাত্রীসকলৰ মাজত কুইজ প্ৰতিযোগিতা, চিত্ৰাঙ্কন প্ৰতিযোগিতা, ৰচনা প্ৰতিযোগিতা আদি অনুষ্ঠিত কৰাৰ লগতে বৃক্ষৰোপণ কাৰ্যসূচী, শোভাযাত্ৰাও উলিওৱা হয়। জীৱনৰ কঠিন প্ৰত্যাহ্বান নেওচি উচ্চতৰ মাধ্যমিক শিক্ষান্ত পৰীক্ষাত সফলতা লাভ কৰিলে ধৰমতুলৰ সোনোৱাবৰীৰ এজন ছাত্ৰই। দৰিদ্ৰতাৰ শিকলি ছিঙি নিজৰ মেধা শক্তিৰ পৰিচয় দিলে জিতু তালুকদাৰ নামৰ ছাত্ৰজনে। জীৱনত সফলতা অৰ্জন কৰিবলৈ দৰিদ্ৰতা যে হেঙাৰ নহয় সেয়াও প্ৰমাণ কৰিলে ছাত্ৰজনে। প্ৰবল ইচ্ছাশক্তি আৰু আত্মবিশ্বাস থাকিলে দৰিদ্ৰতা কেতিয়াও সফলতাৰ হেঙাৰ হ'ব নোৱাৰে। তাৰেই নিদৰ্শন দাঙি ধৰি অভাৱ অনাটনৰ মাজতো সদ্যঘোষিত উচ্চতৰ মাধ্যমিক শিক্ষান্ত পৰীক্ষাৰ ফলাফলত 86.8% নম্বৰেৰে মুঠ 4টা বিষয়ত লেটাৰ মাৰ্কসহ প্ৰথম স্থানত উত্তীৰ্ণ হৈ সমগ্ৰ অঞ্চলটোলৈ গৌৰৱ কঢ়িয়াই আনিবলৈ সক্ষম হ'ল ধৰমতুলৰ সোনোৱাবৰী গাঁৱৰ জিতু তালুকদাৰ নামৰ ছাত্ৰজন। সোনোৱাবৰী গাঁৱত দিন হাজিৰা কৰা ভদ্ৰেশ্বৰ তালুকদাৰৰ একমাত্ৰ পুত্ৰ হ'ল জিতু তালুকদাৰ। আৰ্থিক অভাৱৰ মাজতো তথা কণ্টকময় জীৱন সংগ্ৰামৰ মাজেদি উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাত সুখ্যাতিৰে উত্তীৰ্ণ হোৱা জিতু তালুকদাৰ হ'ল চেণ্ট্ৰেল ধৰমতুল মতিৰাম বৰা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ কলা শাখাৰ ছাত্ৰ। নিজৰ একাগ্ৰতা থাকিলে সকলো কাম কৰিব পাৰি। যদি নিজৰ মনটোৱে কোনো এটা লক্ষ্যৰে বান্ধি পেলাই আগবাঢ়ি যাম বুলি সেইটো পাম বুলি ভবা যায় তেনেহ'লে সেইটো পোৱা যায়। প্ৰথমতে মই মোৰ শিক্ষক শিক্ষয়িত্ৰীসকলক দিব বিচাৰিম, কাৰণ তেওঁলোকৰ পৰা মই অকল জ্ঞানেই পোৱা নাই, তেওঁলোকৰ পৰা যি ধৰণৰ যি বিচাৰোঁ তাকে পাইছিলোঁ। তেওঁলোকৰ পৰা মৰম চেনেহৰ পৰা আশীৰ্বাদৰ পৰা সকলো পাইছিলোঁ। তেওঁলোকৰ ওচৰত মই সদায় চিৰ কৃতজ্ঞ হৈ থাকিম। সি ব্যক্তিগতভাৱে আমাৰ যি প্ৰচেষ্টা, সেই প্ৰচেষ্টাত তেওঁৰ যি আগ্ৰহ চেষ্টা, এই দুয়োটাই আমি পাইছিলোঁ আৰু পোৱাৰ কাৰণে আজি এই সফলতাখিনি আমি পাবলৈ সক্ষম হৈছোঁ। আৰু ইয়াত আমাৰ যিখিনি বিষয় শিক্ষক আছে, স্পেচিয়েলিষ্ট, স্পেচিয়েলি প্ৰতিটো বিভাগৰে সকলো শিক্ষকে নিজৰ নিজৰ বিষয়ত তেওঁক যথেষ্ট সহায় আগবঢ়াইছে। যিটোৰ বিষয়ে মই এইটোৱে ক'ম, তাৰ এচিভমেণ্টটো, সি বহুত মোষ্ট চিনচিয়াৰ এণ্ড ছিৰিয়াছ ষ্টুডেণ্ট আৰু সি বহুত এটেণ্টিভলি মানে পঢ়া শুনা কৰিছিলে প্ৰথমৰ পৰাই, সেইকাৰণে তাৰ আজিৰ এই সাফল্য। তেওঁৰ সফলতাত উৎফুল্লিত বিদ্যালয়খনৰ শিক্ষক শিক্ষয়িত্ৰীসকলৰ লগতে গাঁওবাসী। উল্লেখযোগ্য যে মেধাৱী ছাত্ৰজনে 2014ৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাতো 75% নম্বৰৰ 3টা বিষয়ত লেটাৰ আৰু ষ্টাৰ মাৰ্কসহ সোনোৱাবৰী হাইস্কুলৰ পৰা প্ৰথম বিভাগত উত্তীৰ্ণ হৈছিল। দুখীয়া পৰিয়ালটোৰ ছাত্ৰজন এটা ভঙা ঘৰৰ মাজতে অধ্যয়ন কৰি অৰ্জন কৰা কৃতিত্বত পৰম আনন্দ অনুভৱ কৰে গাঁওবাসী ৰাইজে। পৰৱৰ্তী বাতৰি, উৎকট গৰমে দহিছে ৰাজ্য। এনে গৰমকো একাষৰীয়া কৰি সোনগুটিয়ে চপোৱাদিতে ব্যস্ত হৈ পৰিছে মায়ঙৰ কৃষকসকল, যেন গাত ৰ'দ পৰা নাই এইসকল লোকৰ। বাৰিষা সমাগত, সেয়েহে ৰ'দ বতাহ নেওচি চপাইছে ছমাহজোৰা কষ্টৰ ফল। উৎকট গৰমেও হাৰ মনাব পৰা নাই। ৰাজ্যখনৰ ভিতৰতে বড়ো ধান অধিক উৎপাদন হোৱা মায়ং অঞ্চলৰ এয়া এক চিনাকি ছবি। মুঠতে কাৰোৰে সময় নাই অন্য কথা চিন্তা কৰিবলৈ। শ্ৰমজীৱী কৃষকসকলে এনেদৰেই এতিয়া সপোনৰ সোণোৱালী পথাৰখনক লৈ ব্যস্ত হোৱা পৰিলক্ষিত হৈছে।
এতিয়া সংক্ষিপ্ত ৰূপত চাওঁ হওক কেইটামান খবৰ। বৃহস্পতিবাৰে ঘোষণা হোৱা দ্বাদশ শ্ৰেণীৰ বিজ্ঞান শাখাৰ পৰীক্ষাৰ ফলাফলত দ্বিতীয় স্থান পাবলৈ সক্ষম হয় মৰিগাঁৱৰ প্ৰত্যয় শৰ্মাই। মুঠ 486 নম্বৰ লাভ কৰা প্ৰত্যয় শৰ্মাই বিগত 2014 চনৰ প্ৰৱেশিকা পৰীক্ষাত ৰাজ্যৰ ভিতৰতে সপ্তম স্থান লাভ কৰিবলৈও সক্ষম হৈছিল। কৃতিত্বৰ ধাৰাবাহিকতা ৰক্ষাত সফল হোৱা প্ৰত্যয় অধ্যয়ন কৰিছিল মৰিগাঁও মহাবিদ্যালয়ত। প্ৰত্যয়ৰ এই ধাৰাবাহিকতাৰ বাবে পিতৃ মাতৃ তথা দুই প্ৰবক্তাক্ৰমে দেৱব্ৰত শৰ্মা আৰু মাতৃ নীতি শৰ্মাও যত্নৰ কথা স্বীকাৰ কৰে কৃতি ছাত্ৰগৰাকীয়ে। প্ৰত্যয়ৰ এই কৃতিত্বত পিতৃ মাতৃ মহাবিদ্যালয়খনৰ লগতে জিলাবাসীয়েও গৌৰৱান্বিত হৈছে। মই এতিয়া ইঞ্জিনিয়াৰিং ষ্ট্ৰীমত যাম, মোৰ জে ডাব্লিউ বা বিট চাইড হ'ব, মই চিলেক্ট হৈছোঁ এতিয়ালৈকে আৰু এডভান্সটো দিছোঁ, এতিয়া ৰিজাল্টটো চাই লওঁ, পাছত চিলেক্ট কৰিম। আনহাতে উচ্চতৰ মাধ্যমিক চূড়ান্ত বৰ্ষৰ ফলাফলত জাগীৰোডৰ লগতে সমগ্ৰ মৰিগাঁও জিলালৈ সুনাম কঢ়িয়াই আনে বিনায়ক একাডেমীৰ অন্তৰ্গত জাগীৰোড কনিষ্ঠ মহাবিদ্যালয়ৰ বাণিজ্য শাখাৰ ছাত্ৰী দীপশিখা ৰয়ে। দীপশিখা ৰয়ে 89% নম্বৰ লৈ ডিষ্টিংচনসহ মৰিগাঁও জিলাৰ ভিতৰতে প্ৰথম স্থান আৰু শৰীফ আহমেদে 86 নম্বৰ লাভ কৰি ডিষ্টিংচনসহ মৰিগাঁও জিলাৰ ভিতৰত দ্বিতীয় স্থান লাভ কৰিবলৈ সক্ষম হয়। আনহাতে কনিষ্ঠ মহাবিদ্যালয় কলা শাখাত দুজনে ষ্টাৰ পোৱাৰ লগতে সাতজনে লেটাৰ নম্বৰসহ প্ৰথম বিভাগত উত্তীৰ্ণ হয়। বাণিজ্য শাখাত নজনে প্ৰথম বিভাগত লেটাৰসহ উত্তীৰ্ণ হৈ মহাবিদ্যালয়খনিলৈ সুনাম কঢ়িয়াবলৈ সক্ষম হয়। দেওবাৰে পুৱাই মায়ঙৰ ঔগুৰি গাঁৱৰ গাঁওবাসীৰ মাজত লাগিল দৌৰা দৌৰি, উদ্দেশ্য দুই মূৰৰ গৰু প্ৰত্যক্ষ কৰা। হয়, মায়ঙৰ ঔগুৰি গাঁৱৰ এঘৰ মানুহৰ ঘৰত জন্ম হ'ল দুটা মূৰ থকা এটা গৰু পোৱালি, তাকে চাবলৈ ৰাইজৰ মাজত লৰা থপৰা। অৱশ্যে জন্মৰ কিছু সময়ৰ পিছতেই পোৱালিটোৰ মৃত্যু ঘটে। বিজ্ঞানৰ দৃষ্টিত যদিও ই এটা সহজ ঘটনা, তথাপি গাঁওবাসীৰ মাজত সৃষ্টি হ'ল কৌতূহল। পোন্ধৰ বছৰৰ মূৰত পুনৰ বিধায়ক হিচাপে নিৰ্বাচিত হোৱা দিছপুৰ সমষ্টিৰ বিধায়ক অতুল বৰাক বুধবাৰে সম্বৰ্ধনা জনোৱা হয়। দিছপুৰ সমষ্টিৰ অন্তৰ্গত টোপাতলি যুৱ সংঘই সম্বৰ্ধনা জনায় বিধায়ক বৰাক। এসময়ৰ গড়কাপ্তানি মন্ত্ৰী হিচাপে কাৰ্যনিৰ্বাহ কৰা বৰ্তমানৰ বিধায়ক বৰাই বিগত তিনিটা নিৰ্বাচনত পৰাভূত হৈও কোনোধৰণৰ মনোবল হেৰুৱা নাছিল বুলি মুকলিভাৱে প্ৰকাশ কৰে। বহু আশা আৰু প্ৰত্যাশাৰে সমষ্টিবাসী ৰাইজে বিধায়ক হিচাপে নিৰ্বাচিত কৰাত উৎফুল্লিত বৰাই খোৱা পানী, জলসিঞ্চন, কৃত্ৰিম বানপানীৰ দৰে সমস্যাসমূহ সমাধানত গুৰুত্ব দিব বুলি মন্তব্য কৰে। তিনিটাকৈ ইলেকশ্যনত মই হাৰিছোঁ বুলি ক'লেও মই কিন্তু হাৰিছোঁ বুলি মানি লোৱা নাছিল। অন্যায়ৰ বিৰুদ্ধে ৰিভেঞ্জ লোৱাৰ মোৰ এটা ইচ্ছা আছিল আৰু মোৰ সেই ইচ্ছাও আপোনালোকে মোৰ পূৰণ কৰিলে। যিহেতু মোৰ ইচ্ছা পূৰণ কৰিলে, মই আপোনালোকৰ সেৱাত নিজকে ভৰ্তি কৰিবৰ কাৰণে মই প্ৰস্তুত আৰু সেইমতে মই আগবাঢ়ি আহিছোঁ। সদ্যঘোষিত উচ্চতৰ মাধ্যমিক শিক্ষান্ত পৰীক্ষাত জাগীৰোডস্থিত আকাংক্ষা কনিষ্ঠ মহাবিদ্যালয়ৰ ছাত্ৰ প্ৰাঞ্জল শইকীয়াই শিক্ষা বিভাগত ৰাজ্যৰ ভিতৰতে সৰ্বোচ্চ নম্বৰ লাভ কৰিছে। এই লৈ উৎফুল্লিত হৈ পৰিছে বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী আৰু শিক্ষকসকল। 79.6% নম্বৰেৰে প্ৰথম বিভাগত উত্তীৰ্ণ ছাত্ৰজনে শিক্ষা বিভাগত লাভ কৰা নম্বৰ আছিল 97। কষ্ট কৰিছিলোঁ, ফল পাইছোঁ, আশা কৰাতকৈ বেছি পাইছোঁ। অসমৰ ভিতৰতে শিক্ষা বিষয়টোত তেওঁ সৰ্বোচ্চ নম্বৰ লাভ কৰিবলৈ সক্ষম হৈছে, সেয়া আমাৰ এটা গৌৰৱৰ বিষয় আৰু আমাৰ খুবেই ভাল লাগিছে। আমি যিখিনি কষ্ট কৰিছিলোঁ তাৰ কষ্টৰ আমি ফল পাইছোঁ। বুধবাৰৰ দুপৰীয়া জাগীৰোড ৰেলগেটত হঠাতে লাগিল হোৱা ধোঁৱা। এজনক চলন্ত ৰেলে খুন্দিয়াই পেলাই থৈ যোৱাক লৈ দৌৰা দৌৰি সকলোৰে মাজত। বন্ধ ৰেলগেট পাৰ হ'বলৈ চেষ্টা কৰা লোকজন ঢলি পৰিল এইদৰে। ৰেল বিভাগৰ কোনো নীতি নিৰ্দেশনা নামানি সচেতনতাৰ অভাৱত এইদৰে বন্ধ ৰেলগেট পাৰ হ'বলৈ গৈ এই অৱস্থাৰ সৃষ্টি হয়। পাছত লগৰ সমনীয়াই উদ্ধাৰ কৰে লোকজনক। প্ৰকৃততে এয়া এখন বাটৰ নাটকহে। 6 জুনৰ পৰা 10 জুনলৈ পালন কৰা হয় আন্তঃৰাষ্ট্ৰীয় লেভেল ক্ৰছিং দিৱস।
এই উদ্দেশ্যে লেভেল ক্রসিংত লবলগীয়া সাবধানতা তথা সচেতনতার উপর আলোকপাত করে জাগিরোডতো রেল বিভাগের এই সকল লোকে পালন করে আন্তঃরাষ্ট্রীয় লেভেল ক্রসিং দিবস। একদরে চাপরমুখ জংশনতো রেল বিভাগে উদযাপন করে আন্তঃরাষ্ট্রীয় লেভেল ক্রসিং দিবস। দেশের বিভিন্ন প্রান্তর লগতে রাইজক সজাগ করার উদ্দেশ্যে জাগিরোড আর চাপরমুখত প্রদর্শন করা হয় এই বাটর নাট। আজির সংবাদ পরিক্রমা ইমানতে সামৰিছো। জাগিরোড, মৰিগাঁও আৰু কাষৰীয়া বিভিন্ন অঞ্চলৰ বাতৰিলৈ আমি আপোনালোকৰ মাজলৈ আহোঁ প্ৰতি বুধবাৰে সন্ধ্যা আৰু বৃহস্পতিবাৰে পুৱা। গতিকে চাব নাপাহৰিব আপোনাৰ প্ৰিয় অনুষ্ঠান জেচিচিৰ সংবাদ পৰিক্ৰমা। বাতৰিৰ বাবে আপুনি লগ ইন কৰিব পাৰে www.jccnews.com। ধন্যবাদ।